দেৱগণ দেৱৰাজ কিমান সহিবা কষ্ট আৰু এই দুৰ্ভগীয়া বাসৱৰ সবে সুখ নাই অলপ মনত মিছাতেই নাম ললো মহেন্দ্ৰৰ মিছাতেই ভাৰ লৈছো বজ্ৰৰ আক্ষেপ নকৰিব দেৱৰাজ দৈব্যৰ বলে বলি আজি সেই দানৱ গ'ল দেৱৰাজ ময়ো তাকেই অনুমান কৰিছোঁ নহ'লেনো দেৱতা মণ্ডলীক পৰাস্ত কৰিব পাৰেনে সেই দানৱগণে বিধিৰ অদ্ভুত লীলা বুজিব নোৱাৰো দেৱৰাজ দানৱক বৰ দিয়ে সদায় যুগে যুগে বিধাতাই কিয় কৰে লাঞ্ছন আমাক সৃষ্টি যদি দানৱেই পালিব লাগে ইয়েই যদি হয় ইচ্ছা বিধাতাৰ কিয় মিছাতে দিয়ে আমাক জগতৰ ভাৰ আদেশ কৰক দেৱৰাজ তুৰন্তে ভস্মীভূত কৰোঁ সমস্ত জগতৰ পাছত তপস্যা কৰি তুষ্ট কৰিম বিধাতাক মোৰো সেই নিবেদন কিয় বাৰে বাৰে সহিম সেই অপমান স্বৰ্গৰ বিশাল সৌন্দৰ্যক আলৈ ৰক্ষা কৰি অতকাল বাহুৰ বলে নিদিও সেই সম্পদ দানৱ কুলক স্বৰজি নতুন সৃষ্টি দানৱক দিয়ক বিধাতাই দেৱৰাজ কৰক আদেশ ধুমুহা আজি নষ্ট কৰি ৰুটি জগতক দেৱৰাজ থাকোঁতে সুযোগ্য আমাৰ দেৱতাসকল তুৰন্তে আৰম্ভ কৰণ প্ৰস্তুত হওক আমাৰ দল অকলেই যিনি মই দানৱ কুল ৰক্ষা কৰি আমাৰ সন্মান দানৱক থৈ দিম যাবৰ নগৰে তেন্তে সাজু হোৱা দেৱগণ যুদ্ধৰ বাবে সকলো মিলি সমৰ কৰি দানৱক ঠাই দিম যমৰ নগৰে কৰা সবে জয় ধৰে দেৱতাৰ সবে জয় দেৱৰাজ ইন্দ্ৰ জয় দেৱৰাজ ইন্দ্ৰ জয় দেৱৰাজ ইন্দ্ৰ জয় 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 আরে কঙ্গে চলে দেবগণ দেখিতে শুভন আরে কঙ্গে চলে দেবগণ দেখিতে হে ব্ৰহ্মা হে বিষ্ণু মহেশ্বৰ বায়ু বৰুণ অগ্নি আদি কৰি দেৱতাসকল তুষ্ট হোৱা এই ব্ৰাহ্মণৰ প্ৰতি শত অপৰাধ কৰিছোঁ দিনে ৰাতিয়ে না কোন প্ৰিয়ে প্ৰাণৰ দেৱতা মোৰ প্ৰিয়ে প্ৰিয়ে নাথ কোৱা প্ৰিয়ে নাথ অ গা মোৰ লাগিছে বিষাদে প্ৰিয়ে লাগিছে অতিকে অস্থিৰ যাওক নাথ মাতি আনক সেই বীৰক অতি সোনকালে প্ৰিয়ে নাথ প্ৰিয়ে খন্তেক অপেক্ষা কৰা প্ৰিয়ে মাতি আনিম দে মই সেই বীৰবৰক নাথ খন্তেক অপেক্ষা কৰা ধৈৰ্য শিৱ মোৰ হৈছে অতীতে নাথ একেবাৰে অস্থিৰ হৈছে অনুভৱ গতিকে সোনকালে যাওক নাথ মাতি আনক স্বাৰ্থ মহাবীৰক ৰবা প্ৰিয়ে ৰবা ব'লা তুমি কুটীৰতে খন্তেক অপেক্ষা কৰা ব'লা প্ৰিয়ে প্ৰিয়ে ব'লা হে বীৰবৰ হে অৰ্জুন ব্ৰাহ্মণীৰ প্ৰসৱৰ সময়
হল ক্রমাগত প্রতিজ্ঞা তোমার পূর্ণ করি রাখা আমার সন্তান হে পার্থ মহাবীর, হে পার্থ মহাবীর, পার্থ মহাবীর, পার্থ মহাবীর, পার্থ মহাবীর, পার্থ মহাবীর। ব্রাহ্মণর আর্তনাদ শুনো ঘনে ঘনে, পুনরবার যেন বিপ্ৰৰ হৈছে ঘটন। পার্থ মহাবীর, ভয় নাই বিপ্ৰ, আছো মই পাৰ্থ মহাবীর। ভয় নাই বিপ্ৰ, নোৱাৰে কৰিব তোমাৰ পুত্ৰ হৰণ। থাকোতে জীৱিত এই মহাধনুধৰ কাৰ সাধ্য হৰণ কৰে তোমাৰ পুত্ৰক। বিপ্লৱ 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 বিপ্ৰ পার্থ মহাবীর, বিপ্ৰ পার্থ মহাবীর, বিপ্ৰ ব্রাহ্মণীর, বামুণীৰ ও মহাবীর, বিপ্ৰ ব্রাহ্মণীর, কোৱা বিপ্ৰ। ব্রাহ্মণীর প্রহবর সময় হল ক্রমাগত। বিপ্ৰ বলক মহাবীর, আমার কি হলই বলক, হয় নাই। বলক মহাবীর। ভয় নাই বিপ্ৰ, আছো মই পাৰ্থ মহাবীৰ। পলম নকরি বলক মহাবীর, আমার কি হলই বলক। বলা বিপ্ৰ, বলক মহাবীর, আসো। বিপ্ৰৰ দশম পুত্ৰৰ জন্মৰ ক্ষণ নিচেই ওচৰত, আৰু সেই পুত্ৰৰ ৰক্ষাৰ বাবে অৰ্জুনে কৰিছে প্ৰতিজ্ঞা বিপ্ৰৰ আগে। সেই হেতু অৰ্জুনে ধনুৰ সহস্ৰ বাণেৰে আগুৰিব বিপ্ৰৰ কুটি। কিন্তু অর্জুন, তোমার এই সহস্রবান আমি নিষ্ফল করি বিপ্রপুত্রক করিম হরণ। নহলে যে আমার মনোরথ নহব পূরণ, নাপাম দর্শন, নহব আগমন আমার কাছে। যাও আমার নিষ্কর্তব্যত হও অগ্রসর। ক'ত আছে সোনকালে, ধৈৰ্যৰ সীমাবোৰ হৈছে ৰক্ষা কৰা মোক এই বিপদৰ বেলাত। স্বামী ব্রাহ্মণীয় প্রহবর দান্তনাথ করে আটনাথ। কৃপা করক মহাবীর। বিপ্রবর ভয় নয়, আছো মই গান্ধীব ধারী মহাধনুধর। ও দেখা সর্বজনা ঈশ্বর লীলা
বিপ্লবর সহস্রবান নিক্ষেপ করে আগৰিলো মই তোমাৰ গুটিৰ এতিয়া নিশ্চিন্ত হোৱা বিপ্ৰ ৰক্ষা হ'ব তোমাৰ পুত্ৰ আনন্দ অভিবাদয়ো পুত্ৰক চাই এই কি আচৰিত সহস্ৰবান নিক্ষেপ কৰি আগুৰিলা আমাৰ কুটিৰ হয় বিপ্ৰ ধন্য ধন্য হে মহাবীৰ ধন্য তোমাক দেখা নাই এনে ধনুদ্ধৰ এই জগতত শুনা শুনা বিৰমৰ হয় বিপ্ৰ ভিতৰত শিশুৱে কৰিছে কন্দন হয় বিপ্ৰ হে মহাবীৰ তোমাক তোমাক শত কোটি প্ৰণাম হে মহাবীৰ বিপ্ৰ এইবাৰ এইবাৰ আমাৰ পুত্ৰই আহিব হয় বিপ্ৰ চাওক চাওক জগতবাসী মহাধনুদ্ধৰ অৰ্জুনে ৰাখিলে আমাৰ পুত্ৰ পিছে হে মহাবীৰ তোমাক তোমাক নিশ্চয় পুৰস্কৃত কৰা হ'ব নহয় বিপ্ৰ ক্ষুদ্ৰ ব্ৰাহ্মণ তুমি নালাগে দিব মোক পুৰস্কাৰ বিপদৰ মাজত তোমাক কৰিলো সহায় বীৰ যেনে হৃদয়ো তেনে বিপ্ৰ বীৰত্ব থাকিলে বহত্ব নিশ্চয় বহত্ব বিহলি নহলে নুবোলে বীৰত্ব কদাপিতো বোলে মাত্ৰ পশুজনতাক হে মহাবীৰ বিপ্ৰ তোমাক তোমাক শত কোটি প্ৰণাম শত কোটি প্ৰণাম ভাগি পাতি কোৱা কি হ'ল পিয়ে নোকোৱা কিয় কি হ'ল পিয়ে নোকোৱা কিয় কিয় কান্দিছা কিয় আমাৰ পিতা সন্তানৰ কি আমাৰ সন্তানটো অন্তৰ্ধান হ'ল এইবাৰ আমাৰ সন্তানটো অন্তৰ্ধান হ'ল মিছাতেই বিশ্বাস কৰিলো নপুংসকজনক মিছাতেই তই ৰাজসভাত অংগীকাৰ মিছাতেই ল তই গান্ধীৰ ধনু তই শিৱক ভুকিলো দেৱতাক বুন্দিলো বুলি কৰ অহংকাৰ দুৰ্হৰ পাখণ্ড নাচাও তোৰ নিজ গৰ্বেতে গৰ্বিত হৈ তই তই কৰিলি অংগীকাৰ দুৰ্হেৰ পাপিষ্ঠ নাচাও তোৰ বিপ্লৱ নাকান্দা
বুজিছো প্ৰিয়ে নাকান্দিবা নাকান্দিবা প্ৰিয়ে হরি হে রে বাপ পুকিলু রনে নিরিবানে দিবামুক জীবনে মরণে জীবনে মরণে নামটা কি হ'ল নামটা কি হ'ল আজি মোৰ অংগীকাৰ হায় হায় মিছাতে নাম ললো পাৰ্থ মহাবীৰ মিছাতে মিছাতে ভাৰ বলুৱে দুৰ্জয় গান্ধীব ঠিক শতাধিক অৰ্জুন বয় আচৰিত হতো হলন্ত ধ্যান হৰি নিলে অধম দেৱতাই নুমালে হি পাণ্ডৱ কুলৰ অক্ষয় গৌৰৱ নামাতা কিয় প্ৰিয়ে আজি মই কৰিছো প্ৰতিজ্ঞা যদিহে আনিব নোৱাৰো বিপ্ৰ পুত্ৰক দুৰাই তেন্তে বিৰাখি মই নিজৰ প্ৰাণ প্ৰথমে যাওঁ মই যমৰ নগৰে যদিহে নাপাওঁ তাত প্ৰৱেশিম মই নৈশ্বৰপুৰত যদিহে নাপাওঁ তাত প্ৰৱেশিম মই পাতালপুৰীত নিশ্চয় লগ পাম হে ত্ৰিভুৱনত যাওঁ নকৰ পলম নিজ কৰ্তব্যত হওঁ অগ্ৰসৰ প্ৰিয়ে নামাতা কিয় তুমিও হলা মোৰ দেতা নামাতা কিয় প্ৰিয়ে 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 পত্নী কহা বতী লয়া কান্দে বিপ্লৱৰ পুত্ৰ সুখে কিবা দৰে ৰহিব পৰাণ পুত্ৰ সুখে কিবা দৰে ৰহিব সেনাপতি দৈত্যৰাজ মোক ৰাজ্যৰ খবৰ আৰু নেকি কিবা সম্ভেদ সেই বিৰোধ দেৱতাকৰণৰ সেনাপতি সকলোৰে ভাঙি পাতি কোৱা দৈত্যৰাজ সেনাপতি বৰ্তমান ৰাজ্যত সকলোৰে মংগল নাই আজি সেই নিৰাজ
দেবতা নিশ্চিন্ত নিশ্চিন্ত আমি আজি দেবতার রাজ্যত অনাভয় থাকুন দাদা আর সেনাপতি দৈত্যরা অমরাবতীর ঐরাবত উষ্ণ সভা ঘুরা আরু ইন্দ্রাদি শশী এ সকল বড় অধিকারী হব লাগে অমরাবতী পরিচালনা করাই জনত থাকুন নানিমতে কথা মনত দাদা মনত পেলোৱা সেই ফুলবাণীৰ কথা অমুক অস্ত্ৰ দি কৈছিল যেতিয়ালৈকে তোমাৰ হাততেই অস্ত্ৰ থাকিব নোৱাৰে নোৱাৰে জিনিব কোনো দেৱতা মানৱে কিন্তু দাদা কিন্তু কি ভাই তুমি যদি কোনো ক্ষতিকে কৰাৰ স্পৰ্শ তেন্তে তেন্তে নাথাকিব মহিমাই অমুক অস্ত্ৰৰ নুশুনাবা নুশুনাবা তেনে কথা মোক ভয় যে হয় অধিকারী রাজসিংহাসনৰ যে হয় অধিকারী অমরাবতীর সকল সম্পদৰ নাই নাই তেনে কথা দুনাই নানিবা মনত তুমি নিজৰ বিপদ চপাই নলব দাদা জয় দেব পুরন্দর জয় দেব পুরন্দর জয় দেব পুরন্দর সেনাপতি পুনর্বার আক্রমণ করে এই দেবগণে হুনখাই দেবতার জয়ধ্বনি সেনাপতি দৈত্যরা হাজ হয়ে আসে না মোর বিপুল বাহিনী জয় দেবরাজ পুরন্দর জয় দেবরাজ পুরন্দর জয় দেবরাজ পুরন্দর অবধান ধম্মল বোধ এবারে অমরাবতী করা আক্রমণ এই বক্তব্য নিস্তার না অনুমুখে তার কথা ওর সংসারণ কিসে সাবিরগণ আক্রমণ করা লাগিল সমর দেখা অতি ভয়ঙ্কর জলধার কমেরন দেব পুরন্দর এই মূর্খ ইন্দ্র দেখিনি দেখিনি এই দৈত্যরে পরাক্রম আজি তোক মোৰে হাতৰ পৰা কোনে ৰক্ষা কৰিব ধৰস্ত নকৰি পলাম ও দেখো হে জন রণ ভয়ঙ্কর ও দানবর কমেরন অমরাবতীরা জন
যুদ্ধর ঘটন আরে দেখো হে সর্বজন যুদ্ধর আরে যুদ্ধ মধ্যে সেনাপতি ঘটিল পতন আরে যুদ্ধ ভরে সেনাপতি ঘটিল দৈত্য যাও যাও মই নিজ কর্তব্যত হও অগ্রসর